মই যাম না আজি মই যাম দেই থাকিবি 6 মাহ পিছত লগ পাম আকৌ নে 6 মাহ পিছত মই কান্দিছে ভাই যাম মই দেখো যাম লগ পাম আকৌ 6 মাহ পিছত কাঞ্চন যাবি দেই লক্ষ্মী বাই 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 মা বাই যা লগ পাম দে আকৌ 6 মাহ পিছত দেই তৰাহতক বাই বাই দিলোঁ বিকাশ সুৰজতক বাই বাই দিলোঁ আলিদাক বাই বাই দিলোঁ দি পেলাই মই বাগৰিৰ পৰা কহৰালৈ গুচি আহিলোঁ প্ৰীতমদাৰ লগত এখন সেইদিনা আহিছিলোঁ যে ৰিজৰ্টখন কাজিৰঙা ৰিজৰ্ট ইয়াত তাতে বহি আছোঁ আৰু এতিয়া ঘপকৈ এটা আমাৰ প্লেন হৈছে মানে আজি মোৰ কাজিৰঙাত লাষ্ট দিন দেখাই দিছোঁ গতিকে সেইদিনা ৰিজৰ্টখনৰ বেক চাইডটো প্ৰীতমদাই দেখাই দিব দিছে সেইটো দেখাই দিব আৰু আগত সেইটো হয়তো আপোনালোকক সেইদিনা দেখুৱাবই নহ'ল আমি গ'লোঁ সেইফালে কিন্তু সেইদিনা ভিডিঅ'টো অলপ লৰালৰিকৈ হৈছিলে আৰু এই ৰিজৰ্টখনত ইভেণ্ট হয় বিহু চিহু হৈ থাকে আৰু সেইবিলাক ইয়াত হয় ইয়াত সেইদিনা বিহু চিহু হৈছিলে আৰু ইয়াত চাহ বাগান এখনো আছে ইয়াত বৰ ধুনীয়া প্ৰীতমদাহঁতৰ নিজৰে আৰু ইয়াত ইভেণ্টবিলাক হয় বিহু চিহু হয় এয়া দেখিছে মাজত পূৰা জুই চুই ধৰি লৈ জাৰৰ দিনত বেছি ভাল লগা হয় জাৰ আহিছে এতিয়া আৰু এইবিলাক বৰ ধুনীয়া কটেজ আছে সৰু সৰু গতিকে ইয়াত বহি আপোনালোকক কথাখিনি কওঁ ঘপকৈ কি প্লেন হ'ল মানে কাজিৰঙাত আজি মোৰ লাষ্ট দিন ভাবিছোঁ আজি অলপমান এনজয় কৰোঁ গতিকে প্ৰীতমদাও কৈ আছিলে প্ৰীতমদা কালি গধূলি লগ কৰিব গৈছিলে বাগৰিত তাতে আমি কথা পাতি আজি লগ হ'ম বুলি ক'লোঁ সেইকাৰণে প্ৰীতমদা ৰাতিপুৱা আনিব গ'ল গৈ মই কহৰালৈ গুচি আহিলোঁ প্ৰীতমদাৰ লগত ৰিজৰ্টত আৰু এতিয়া আমি ইয়াৰ পৰা যাম কাকচাং বুলি এটা ৱাটাৰফল আছে বোলে বোকাখাটৰ পৰা 10 কিলোমিটাৰ ভিতৰত আজি মই ঘৰলৈ ঘূৰি যোৱা কথা আছিলে কিন্তু যদি সময় থাকে যাম যদি সময় নাপাওঁ তেতিয়া কাইলৈ যাব লাগিব কিন্তু এতিয়া প্ৰীতমদা আমি এনেকৈ বাইক লৈ পেলাই আমি বোকাখাটলৈ যাম কাকচাং বোকাখাটৰ পৰা 10 কিলোমিটাৰ ভিতৰত গতিকে বেছি বকি নাথাকোঁ যাওঁ দেৰি হ'ল বহুতখিনি এটাই বাজিব এতিয়া বৰ ধুনীয়া লাগে ৰিজৰ্টখন মই মাহঁতক আনি পেলাই ইয়াত এদিন কাজিৰঙা ফুৰাব লাগিব ইয়াত ৰাখিব লাগিব মই ল'ৰা মানুহ মই মাটিয়ে বালিয়ে থাকি দিওঁ মাহঁতকতো ভালকৈ ৰাখিব লাগিব চ' ইয়াতে ৰাখিম আপোনালোকো আহিব কাজিৰঙা ৰিজৰ্ট আগৰ ভিডিঅ'টোত লিংক আছে ইয়াত কণ্টেক্ট কৰিবলৈ গতিকে যাওঁ এতিয়া বোকাখাট কাকচাং আপোনালোক হয়তো বহুতেই এতিয়া কমেণ্ট দিব হেলমেটটো কিয় পিন্ধা নাই হয় বাৰু সেইটো ভুল কৰিছোঁ কিন্তু লৰালৰিত আমি হেলমেটটো আজি বিচাৰি নাপালোঁ সেইবাবে গাড়ী আমি 40ৰ ওপৰত এজনেও চলোৱা নাই আমি 40ৰ ওপৰত আমি গাড়ী স্পীড দিয়াই নাই আৰু এতিয়া আমি পাইছোঁ আহি বোকাখাট
বা ৰয়েল এনফিল্ডৰ এডভেঞ্চাৰ্ছ ব্লগ বেলেগৰ দেখি থাকোঁ মই কোনোদিন ভাবাই নাই এনেই ফুৰিব অহা বুলি ভাবি আছিলোঁ মোৰ গোটেই জোতা মোজা চব তিতি থাকিলে ধুনীয়া লোকেশ্যন দেই মই ভবাই নাছিলোঁ মই ভাবিছোঁ এনেই ফুৰিব যাম মই ভাবিছোঁ ৱাটাৰফল এটা চাব আহিছোঁ পিকনিক প্লেচৰ নিচিনা গোটেই জোতা মোজা চব তিতিলে পেণ্ট এইখিনিৰ পৰা বা ইমান ধুনীয়া আৰু ডেভেলপমেণ্ট হৈছে কিন্তু ভিতৰত এইবিলাক এনেই কাৰ্বি আংলং পৰে ন ইমান ভিতৰুৱা ৱাৰ্কৰ ফলত তাত বহুতখিনি ডেভেলপমেণ্ট হৈছে মোক খোজে খোজে জোতাৰ পৰা পানী ওলাই আছে Kakosong. Itu main. কেনেকৈ যাম এইফালে যাব লাগে চাওক কি ধুনীয়া বিউটিফুল লোকেশ্যন মোৰ পিছত এইটো চাওক অ' মাই গড ভাবাই নাই মই যে এনেকুৱা ৱাটাৰফল এটা চাবলৈ আহি আছিলোঁ মই সৰু বুলি ভাবি আছিলোঁ সেইকাৰণে ইমান ষ্ট্ৰাগল কৰিব লগা হৈছে পানীটো পৰি গৈছে পিটমদা পুৰা গা চাই ধুই দিছে মই গা নুধো বাৰু কি ধুনীয়া লোকেশ্যন আৰু এতিয়া আমি গৈ থাকোঁ ভাল লাগিল প্ৰীতম দাহঁতে গা ধুলে মই ধোৱা নাই বাৰু গা পা ধুই আহিছোঁ আৰু মই কাপোৰ কানি লৈ অহা নাছিলোঁ মই ভবাই নাছিলোঁ এনেকুৱা এটা লোকেশ্যনলৈ গৈ আছোঁ বুলি এনেই কহৰাৰ ফালে আহিছিলোঁ আহিহে হঠাৎ প্লেন হৈছে কাকচাঙলৈ অহাটো চবে কৈ আছিলে আপোনালোকৰ মাজৰো বহুতে কমেণ্টত কৈ আছিলে বোকাখাত আহিব দাদা কাকচাং যাম কিন্তু ফাইনেলি আজি ঘপকৈ আহিয়ে গ'লোঁ মই গতিকে এতিয়া গৈ থাকোঁ
সৰুতে আমি স্কুলত যে পঢ়িব পাইছিলোঁ পাহাৰৰ এঢলীয়া ঠাইত খাজ কাটি কৰা খেতি কি বোলে ঝুম খেতি বোলে এইটো পৰীক্ষাত লিখিছিলোঁ মনত পৰিছে আজি ফাৰ্ষ্ট টাইম মই ঝুম খেতি দেখিলোঁ এইয়া পাহাৰখনত চাওকচোন ঝুম খেতি মই আছো তেজপুৰ ডেকাৰ গাঁৱৰ এখন ধাবা এখনত ৰেষ্টুৰেণ্ট এখনত মোৰ দাদা এজনৰ আৰু আপোনালোকে দেখিছে চাগে ছাটাৰ বন্ধ মানে অলৰেডি দোকান বন্ধ কৰিছে কিন্তু মই হোৱাৰ কাৰণে ছাটাৰ বন্ধ কৰি বাকী কাষ্টমাৰৰ কাৰণে এতিয়া আমাৰ দোকান বন্ধ কাৰণ ৰাতি দেৰি হৈছে অলপ আৰু আমি ভিতৰত চিকেন ড্ৰাই ফ্ৰাই খাই আছো তোমাক মই হাত দেখাইছিলো মই নাহন যাওঁতে কোহৰাৰ ওচৰত এই কোহৰা নহয় কি কয় এই বাগৰিৰ ইফালে তোমাক মই হাত দেখাইছিলো তুমি সেই হাতীটোৰ ওপৰত আছিলা তেতিয়া সেকেন্ড পিছৰ হাতীটোৰ ওপৰত মানে দুটা হাতী গৈ আছে সাইডত এটা গৈ আছে পিছৰ হাতীটোৰ ওপৰত তুমি টুপি পিন্ধি আছিলা হেড এটা লৈ আহিছো এই সময় মই হাত দিলে তুমি চিনি নাপালা নহয় কৰিব নোৱাৰিলো তাকে আহিলো আজি দেৱদাৰ ৰেষ্টুৰেণ্টখন চালো আহি যাবা এইফালে আহিলে সেইদিনা দেৱদাৰ মিছন চাৰি লগ কৰিলে কিন্তু মই আহিব নোৱাৰো কাৰণ মই হাতীত গৈ আছো কাজিৰঙা সেইকাৰণে আজি আহোঁতে মই সোমাইছো তোমাৰ ইউটিউব চেনেল আমাৰ ই চাই থাকিলো বলে দেবৰা কোৱা নাই তুমি আছল আৰু এতিয়া মই কাকচাঙৰ পৰা এতিয়া নহয় তেতিয়া কাকচাঙৰ পৰা আহি মই গাহৰি মাংসৰে বৰ ধুনীয়াকৈ বোকাখাটত খানা এটা খালোঁ ধাবাখনত প্ৰীতম দা মই আৰু প্ৰীতম দাৰ লগৰ এজন আছিলে তাৰপিছত আহি প্ৰীতম দাহঁতৰ ৰিজৰ্টত আহিলোঁ কিন্তু মোৰ ভিডিঅ' কৰিব নোৱাৰিলে মোৰ মোবাইলৰ বেটেৰী গুচি গ'ল তাৰপিছত মই ৰিজৰ্টত অলপ টাইম থাকি মোক প্ৰীতম দাই আকৌ ইয়াত ল'ৰা এটা দি পেলাই মোক বাগৰিত নমাই দিলে তাৰপিছত মই বাগৰিত আহি মোৰ লাগেজখিনি লৈ মই বাগৰিৰ পৰা ডাইৰেক্ট তেজপুৰ গুচি আহিলোঁ এতিয়া মই বৰ্তমান আছোঁ তেজপুৰ ডেকাৰ গাঁৱত গতিকে ভিডিঅ'টো এণ্ড কৰিব আজি হোৱা নাছিল মোবাইলত চাৰ্জ নাছিল কাৰণে এতিয়া এণ্ড কৰিছোঁ এতিয়া মোৰ দাদা এজনৰে ৰেষ্টুৰেণ্টত মই চিকেন ড্ৰাই ফ্ৰাই খাই আছোঁ এই ৰাতি আমাৰ গাঁৱৰে দাদা এজন এইটো যিটো আপোনালোকে এতিয়া ব্লগ চাই আছে এইটো হ'ল কাজিৰঙা মোৰ ট্ৰিপৰ গোটেই লাষ্ট ভিডিঅ' কাজিৰঙাত মোৰ টোটেল 12টা ভিডিঅ' হ'ল মই যিমান দূৰ মোৰ মনত আছে 12টা ভিডিঅ' হ'ল এইটো 12 নম্বৰ ভিডিঅ'টো লাষ্ট ভিডিঅ' গোটেইকেইটা ভিডিঅ'ত আপোনালোকে ভাবিব নোৱাৰা মৰম দিছে মই ওচৰত ভাবিব নোৱাৰা মৰম মোৰ বিৰাট ভাল লাগিছে 28,000 ছাবস্ক্ৰাইবাৰ আছিল মোৰ ষ্টাৰ্ট কৰাৰ আগত আৰু এতিয়া মোৰ 32,000 তো সেইটো এটা মোৰ বেলেগ ভাল লাগিছে কিন্তু মোৰ এটা কথা অলপমান বেয়া লাগিছে মোৰ গোটেইকেইটা ভিডিঅ'ত ইমান ধুনীয়া ভিউজ মানে মই আজিৰটোতো বহুত ভিউজ তথাপিও এইটোত অলপমান বাকীকেইটাত মানে অলপ বেছিয়ে কম মানে মই অলপমান মানে আচৰিত পাইছোঁ কাৰণ এইটো ভিডিঅ'ত মই দেখাইছিলোঁ আকৌ হাতী চাতি দেখুওৱা নাই মই ক'তো এনজয় কৰা নাই মই অনলি আমাৰ পৰম পূজনীয় ডক্টৰ ভূপেন হাজৰিকাদেৱৰ কুঠুৰিত যিটো ঘৰ আছে কাজিৰঙা সেইটো দেখুৱাইছিলোঁ তেওঁ খোৱা বিচনা হৈছিল হয়তো মানুহৰ ইণ্টাৰেষ্ট কম চাগে এইবিলাক ছাবজেক্টত মোৰ কিন্তু বেছি গতিকে এইটো লাষ্ট ভিডিঅ' আছিল আপোনালোকে বহুত মৰম দিলে তাৰ বাবে বহুত বহুত ধন্যবাদ আৰু তেজপুৰৰ পৰাই মই গোটেই কাজিৰঙা ট্ৰিপটো সামৰণি মাৰিছোঁ যদিও আজিৰ ব্লগটো ষ্টাৰ্ট হৈছিল বাগৰি ৰেঞ্জত মাজতে কহৰাত থাকিলোঁ অলপ টাইম তাৰপিছত ব্লগটোৰ বেছিখিনি সময় ৱাটাৰফল এইবিলাক বোকাখাটৰ ওচৰত গৈ কাৰ্বি আংলং ডিষ্ট্ৰিক্ট পালোঁগৈ আৰু তাৰপিছত আহি এতিয়া এণ্ড কৰিছোঁ তেজপুৰত গতিকে মই আজি ৰাতি তেজপুৰত আছোঁ মই কাইলৈ যোৱা কথা ঘৰ কিন্তু আজি মোক এই যি দাদাৰ ওচৰত আছোঁ তেওঁ কৈ আছে আৰু 2 দিন থাকিব লাগিব তেজপুৰত বোলে 2 দিন থাকি যাব লাগিব গতিকে মই এইটো চিয়'ৰ নহয় গতিকে কাজিৰঙা ট্ৰিপটোৰো সামৰণি মাৰিছোঁ এই ক্লিপটোৰে আৰু এই ব্লগটোৰো সামৰণি মাৰিছোঁ এই ক্লিপটোৰে গতিকে মোৰ ইনষ্টাগ্ৰামত জইন কৰিব মোক @IamZeemi মোৰ ইউজাৰ নেম স্ক্ৰীণত আছে থেংক ইউ আৰু বহুত বকিব মন নাই চিকেন ড্ৰাই ফ্ৰাইটো খাই আছোঁ বৰ ধুনীয়া আজি ব্লগটো সামৰণি মাৰিছোঁ চিকেন ড্ৰাই ফ্ৰাই আজিৰ ব্লগ নহয় গোটেই কাজিৰঙা ট্ৰিপৰ মোৰ লাষ্ট ব্লগ কিন্তু এণ্ড কৰিছোঁ তেজপুৰত আহি কাজিৰঙাত নহয় থেংক ইউ বহুত মৰম দিছে আপোনালোকে